গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল মোৰ চ্যানেল আপোনাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো অন্য এটা ভিডিঅলৈ সো আজি মোৰ জীৱনৰ প্ৰথমবাৰ এটা নতুন অভিজ্ঞতা হ'ব ষ্টেজ ড্ৰামা কৰিবলৈ গৈ আছো দৰঙৰ হলপামত আপোনালোকে আগৰ ভিডিঅ'টোত কৈছে সো আজি প্ৰগ্ৰামটো তো তাৰ বাবে ৰেডি হৈছো কাপোৰ কানি লৈ একেবাৰে যাব ওলাইছো তাত যি যি পাৰোঁ যিখিনি পাৰোঁ মই দেখিবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো কেনেকুৱা হয় ছেটিংছবোৰ কেনেকৈ কি মিলা হ'ব দেখিবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই বৰ্তমান মানুহ খালি নাই আৰু এইফালে মিউজিক আছে বৰ্তমান এয়া আমাৰ নাটকৰ বাবে মেকআপ চলি আছে আৰু খন্তেক পিছতে আমাৰ নাট আৰম্ভ হ'ব আপোনালোকক দেখুৱাই থাকিম চাই থাকিব আৰু মেকআপ আছে আমাৰ বাইদেউ বাইদেউৰ নামটো ক'লে আমি ৰেডি আমি আহি পালোঁ বৰ্তমান প্ৰায়বোৰ আৰ্টিষ্টৰে মেকআপ হৈ গ'ল আৰু এইফালে আমাৰ আছে সংগীতা কেনেকুৱা লাগিছে অনুভৱ মেকআপলৈ মোক বেছি বেয়াই দেখাই ভয় লাগিছেনে ভাল লাগিছে মেকআপ কৰিলে মোৰ বেছি বেয়া ৰবা ৰবা ভয় লাগিছেনে ভাল লাগিছে চাওঁ ৰবা ভাল লাগিছেনে সেইটো কোৱা নাই তোমাৰ ভয় লাগি আছেনে ভাল লাগি আছে মই মানে কি অলপ ভয় লাগিছে মোৰ বহুত বেছি ভয় লাগি আছে এইফালে মেকআপ লৈ আছে এইফালে ফুল মেকআপ একদম হাতী গুণ্ডা যেন লাগে এইফালে মেকআপত বহাই নাই আৰু আমাৰ আটাইতকৈ মেইন ভিলেনৰ ফেচটো দেখিলে একদম পুৰা একদম এইফালে আছে আমাৰ আটাৰে আশীৰ্বাদ কৰিছো আটাৰে আটাইৰে কাৰণে সুন্দৰ হওক নাটক এখন সকলোৰে সহায় আৰু সহযোগিতা আমি বিচাৰিম আৰু এইফালে আছে আমাৰ হাই কৈ দিয়ক হাই আপোনালোকক পিছত কি দেখাব পাৰোঁ দেখাব নোৱাৰোঁ নাজানো কাৰণ মোবাইলটো মই বেলেগৰ হাতত দি পঠাম তো চাই থাকিব বৰ্তমান আমাৰ নাটক ষ্টাৰ্ট হ'ব আৰু বেছি সময় নাই মঞ্চ একেবাৰে আন্ধাৰ আপোনালোকে মোক কি বুজাব দিছিল ভাবি নলব ভাবি নলব যে ক্ষমতা কৰাৰ বাবে মই আপোনালোকক কোন কৰিছো এজন মানুহ হিচাপে মই মানুহৰ কৰ্ম কৰিছো যদি আপোনাৰ আপত্তি থাকে রবি শঙ্কর বড়ে রাজায় চুলি মুখের বহুদিন
So, বৰ্তমান আজি আমাৰ নাটকৰ পেকআপ হৈ গল আৰু এতিয়া সকলোবোৰে কিবা অলপ খাম কেনেকুৱা লাগিল ইমান দিন আমাৰ লগত থাকি এও ভাল লাগে না ভাল লাগছি কি আমি দে আৰু গৰুহুন আহিছিল গৰুহুন গুছি গল নাটক দেখাবাই গুছি গল নাটক দেখাবাই গুছি গল হয় হয় হাই গল হাই গল কেনেকুৱা লাগিল তোমাক বৰ প্ৰথম লগ পাইছো কেনেকুৱা লাগিছে I'm going to go to the next one. আৰু পিছত আমাৰ হালমাৰাত হোৱাৰ কথা আছে যদি হয় আপোনালোকক তাৰ কিবা দেখাম লগ পাই ভাল লাগে আশা কৰো আপোনালোকে ভিডিওটি ভাল পাইছে যদি ভাল পাইছে তেনহলে প্লিজ লাইক কমেন্ট এণ্ড শেয়ার কৰিব আৰু চেনেলটো যদি নতুন তেনহলে সাবস্ক্রাইব নকৰে হ'ব তো আজিলৈ বাই বাই সো ইয়া নেক্সট ডে হয় নেক্সট ডে আমাৰ নিজৰ ঠাইত হালমাৰাত আছিল সো হেয়া আপোনালোকক কিছু কিছু দেখাবলৈ উলাইছো সো ভিডিওটি চাই দিব সিস্টেম বহুত কষ্টিল এখন আইছে বাইদেউ I'm going to go to the house. I'm going to go to the house.